নমস্কার, এটা বিশেষ কথাৰ কাৰণে আপোনালোকক কিছু কথা জনাবৰ কাৰণে মই এনেকৈ ফেচবুকত আহিবলগীয়া হ'ল। খন্তেক সময়ৰ আগতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আছাম হাউচত লগ পালোঁ আৰু মোৰ সমষ্টি আৰু ৰাজ্যখনৰ বিষয়ে যথেষ্টখিনি কথা পাতিলোঁ। সেই সম্পৰ্কে আপোনালোকক জনাবৰ কাৰণে মই এনেকৈ এই ভিডিঅ'টোত আহিলোঁ। খন্তেক সময়ৰ আগতে অকস্মাতে আছাম হাউচৰ এজন কৰ্মচাৰীয়ে ক'লে যে মুখ্যমন্ত্ৰী আহিছে আছাম হাউচলৈ। আমিও কেইবাজনো বিধায়ক আহিছোঁ ইয়াতে এটা ট্ৰেইনিঙত, গতিকে আছাম হাউচতে আছিলোঁ, একেটা ফ্ল'ৰতে একেবাৰে ওচৰ ৰুমতে আছিলোঁ। গতিকে তেখেতক সাক্ষাৎ কৰিবলৈ গ'লোঁ আৰু লগে লগে তেখেতে সাক্ষাৎ দিলে। আজি সাক্ষাৎকালত কেইবাটাও গুৰুত্বপূৰ্ণ কথা পতা হ'ল। প্ৰথমতে ৰাজ্যখনৰ মাধ্যম বিষয়টোক লৈ আলোচনা হ'ল। তেখেতৰ বিষয়বিলাক ক'লে, এইটোক লৈ যথেষ্ট সময়খিনি গ'ল। এই আলোচনাবিলাকৰ সময়ত প্ৰাক্তন এম পি ৰমেন ডেকা ডাঙৰীয়াও মোৰ লগত আছিল। তাৰ পৰৱৰ্তী সময়ত মই শিৱসাগৰ বিধানসভা সমষ্টি আৰু ৰাজ্যখনৰ বিভিন্ন বিষয়ক লৈ আকৌ আলোচনা কৰিলোঁ। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই শিৱসাগৰৰ কাৰণে কেইটামান কাম কৰি দিলে, যিকেইটা কাম ৰৈ আছিলে। শিৱসাগৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে যিটো 1 কোটি টকাৰ অধ্যয়নৰ কাৰণে দিয়াৰ কথা আছিলে, সেই কথাটো আজি সমীৰ সিনহা ডাঙৰীয়াৰ লগত কথা পাতি ফাইনেল কৰি দিলে আৰু কাইলৈ বা পৰহিৰ ভিতৰত এই পইচা চেংচন হৈ যাব বুলি ক'লে। তাৰপিছত আন এটা বিষয়ত মই খুব লাগি আছিলোঁ, সেইটো হ'ল শিৱসাগৰৰ ৰংঘৰটো। ৰংঘৰটোৰ লাইট এণ্ড চাউণ্ডৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাটো ইতিমধ্যেই আপোনাৰ টুৰিজিম ডিপাৰ্টমেণ্টক ইতিমধ্যে জনাইছে আৰু ইতিমধ্যে সেই বিষয়টোক লৈ কাম আৰম্ভ কৰিবৰ কাৰণে আজিয়ে মোৰ সন্মুখতে নিৰ্দেশ প্ৰদান কৰিছে। তাৰপাছত শিৱসাগৰৰ যিখন আমাৰ সমবায় বিশ্ববিদ্যালয়, সেই সমবায় বিশ্ববিদ্যালয়খন জেনেৰেল বিশ্ববিদ্যালয় হিচাপে তেখেতে অহা এপ্ৰিল মাহত কনভাৰ্ট কৰিব বুলি মোক আজি প্ৰতিশ্ৰুতি দিছে। অহা এপ্ৰিলত যি আমাৰ বাজেট অধিৱেশন হ'ব, সেই বাজেট অধিৱেশনত এইবাৰ শিৱসাগৰ সমবায় বিশ্ববিদ্যালয়ক এখন সাধাৰণ বিশ্ববিদ্যালয়ৰূপে পৰিগণিত কৰিবৰ কাৰণে বিধেয়ক উত্থাপন কৰিব। এই বিষয়টো আজি ফাইনেল কৰি দিছে তেখেতে আজি মোৰ লগত বাৰম্বাৰ কথা পতাৰ পাছত। তাৰ উপৰিও মেডিকেল কলেজখন এই যে থাউৰাত দিবৰ কাৰণে ঘোষণা কৰিছিলে, যিটো তেখেতে এবাৰ ইলেকশ্যনৰ সময়ত, সেইটো আজি আকৌ এবাৰ তেখেতক মই বাৰম্বাৰ কোৱাৰ পাছত তেখেতে ক'লে যে ঠিক আছে, সুশান্তৰ লগত কথা পাতি দুয়োটা সমষ্টিৰ মাজত হ'ব আৰু এই সম্পৰ্কে তেখেতে কথাখিনি আগবঢ়াব। মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইখিনি কথা কোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু